জোনমনিৰ পৰা চৰকাৰী আৱাসত পুনৰ চি বি আই দলৰ অভিযান। মাতৃক লগত লৈ দলটোৱে পৰীক্ষা কৰে চি চি টিভি ভিডিঅ' ৰেকৰ্ডিং। বৰ্তমান অব্যাহত আছে দলটোৰ অভিযান আৰু নগাঁও অৱৰ্ত ভৱনত বাহৰ পতা চি বি আই দলটোৱে পুনৰ তলব কৰে জোনমনিৰ আভাৰ মাতৃ আৰু পৰিয়ালক। যেনে দেখিবলৈ পোৱা গৈছিল, দুটা দিন পূৰ্বে চি বি আই এটা দল উপস্থিত হৈছিলগৈ জোনমনিৰ আভাৰ যি চৰকাৰী আৱাসগৃহ আছিল সেই চৰকাৰী আৱাসগৃহত। তাৰ পাছত আজিৰ দিনটোত পুনৰ চি বি আইৰ অভিযান অব্যাহত ৰাখিছে। মাতৃক লগত লৈ দলটোৱে পৰীক্ষা কৰে চি চি টিভিৰ ভিডিঅ' ৰেকৰ্ডিং। বৰ্তমান অব্যাহত আছে দলটোৰ অভিযান আৰু নগাঁও অৱৰ্ত ভৱনত বাহৰ পতা চি বি আই দলটোৱে পুনৰ তলব কৰে জোনমনিৰ আভাৰ মাতৃ আৰু পৰিয়ালক। যিহেতু উল্লেখ কৰা হৈছিল, জানিব পৰা গৈছিল জোনমনিৰ আভাৰ যি ৰহস্যজনক মৃত্যুকে মৃত্যুৰ ঘটনাৰ পাছতে জানিব পৰা গৈছিল যে জোনমনিৰ আভাৰ যিটো চৰকাৰী আৱাসগৃহ আছিল সেই চৰকাৰী আৱাসগৃহত চি চি টিভি সংযুক্ত হৈ আছিল আৰু চি চি টিভিৰ ভিজুৱেলছসমূহ আজিৰ দিনটোত দেখিবলৈ পোৱা গ'ল। চি বি আই পৰীক্ষা কৰিছে, লগতে জোনমনিৰ আভাৰ মাতৃ আৰু পৰিয়ালক পুনৰবাৰ তলব কৰিছে চি বি আইৰ দলটোৱে। যিহেতু বিগত কেইবাদিনটা দিন ধৰি নগাঁৱৰ যি আৱৰ্ত ভৱনত বাহৰ পাতিছে চি বি আইৰ দলটোৱে আৰু জোনমনি আভাৰ চৰকাৰী আৱাসত পুনৰ আজি চি বি আই দলটো উপস্থিত হৈ অভিযান অব্যাহত ৰাখে। মাতৃক লগত লৈ দলটোৱে পৰীক্ষা কৰে চি চি টিভি ভিডিঅ' ৰেকৰ্ডিং আৰু বৰ্তমান অব্যাহত আছে দলটোৰ অভিযান। নগাঁও আৱৰ্ত ভৱনত বাহৰ পতা চি বি আই দলটোৱে পুনৰ তলব কৰে জোনমনি আভাৰ মাতৃৰ লগতে পৰিয়ালক। খাতিৰত আপোনালোকক আমি এতিয়া একো নকওঁ। আজি আমাক চি বি আই মাতিছিল আৰু তেওঁ ঘৰত আমাৰ কিছুমান বস্তু তেওঁলোকে টেষ্ট কৰি হেৰি চাইছে আৰু সেইখিনিয়ে কৰিছে। আৰু জোনমন্ত্ৰী তদন্ত খাতিৰত আমি আজি বৰ বেছি নকওঁ। আৰু চৰকাৰী যিটো হয় আজি আহিছিলে আমাক মাতিছিলে, আমি আজি প্ৰায় চাৰি চাৰি চব চোৱা চোৱা চিতা কৰিছে, গোটেইখিনি কৰি তেওঁলোকে আমাকো মনা কৰিছে। পৰিয়ালৰ মই আহিছোঁ, আপোনালোক আগত পাইছে ভাই ককাইক আহিছে মাক আহিছে এনেকৈ কৰি আৰু বাকী জোনমনি তদন্ত খাতিৰত আমি এতিয়া প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আগবাঢ়িছে, সেইটো কাৰণে তদন্তটো চলিব দিয়ক। আমি এতিয়া একো নকওঁ, নে আমি সুখী যথেষ্টখিনি, কাৰণ খুব ক্ষিপ্ৰভাৱে জোনমনিৰ আভাৰ চৰকাৰী আৱাসগৃহত পুনৰ চি বি আই দলৰ অভিযান আৰু মাতৃক লগত লৈ দলটোৱে পৰীক্ষা কৰে আজি চি চি টিভিৰ ভিডিঅ' ৰেকৰ্ডিং আৰু বৰ্তমান অব্যাহত আছে দলটোৰ অভিযান আৰু নগাঁও অৱৰ্ত ভৱনত বাহৰ পতা চি বি আই দলটোৱে পুনৰ তলব কৰে জোনমনিৰ আভাৰ মাতৃৰ লগতে পৰিয়ালক। আৰু এই সন্দৰ্ভত সবিশেষ জানিবৰ বাবে আমি সংযুক্ত হৈছোঁ আমাৰ নগাঁও সাংবাদিক ৰঞ্জন বৈৰাগীৰ সৈতে। হয় ৰঞ্জন, আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু দেখিবলৈ পোৱা গৈছে ক্ষিপ্ৰ গতিত আগবাঢ়িছে এতিয়া জোনমনিৰ আভাৰ যি ৰহস্যজনক মৃত্যু সেই মৃত্যুৰ ঘটনা তদন্ত, আৰু আজিৰ দিনটোত পুনৰবাৰ জোনমনিৰ আভাৰ চৰকাৰী আৱাসত চি বি আই দলটোৱে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে। সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিছোঁ। হয়, নিশ্চিতভাৱে ভাস্বতী, এটা কথা ক'ব লাগিব, যেতিয়া আচলতে জোনমনিৰ আভাৰ পৰিয়ালৰ সৈতে আমি বাৰ্তালাপ কৰিছিলোঁ, যিহেতু তেওঁলোকক আজি নগাঁৱলৈ অনা হৈছিলে আৰু তেওঁলোকৰ পৰিয়ালৰ মাতৃক সৈতে গোটেই পৰিয়ালটোক লৈ আনি আচলতে যি জোনমনিৰ আভাৰ যিটো চৰকাৰী আৱাসগৃহ আছিলে সেই আৱাসগৃহত আচলতে চি চি টিভিৰ যি ফুটেজ আছিলে সেই দুৰ্ঘটনাৰ ঘটনাৰ দিনাখন আচলতে যি চি চি টিভিৰ ফুটেজ তেওঁলোক বাসগৃহৰ পৰা সংগ্ৰহ কৰিছে, তেওঁ বাসগৃহত যিহেতু সেইদিনাখন আচলতে তেওঁলোকে অভিযোগ কৰিছিলে যে নগাঁও আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ আৰক্ষীসকলৰ এটা দলে আচলতে জোনমনি আভাৰ মাতৃবাসক যিটো আৱাসগৃহ আছিলে চৰকাৰী আৱাসগৃহত আচলতে অভিযান চলাইছিল বুলি এটা অভিযোগ তুলিছিলে। গতিকে সেই অভিযানৰ সবিশেষ আচলতে জানিবৰ বাবে আচলতে চি চি টিভি ফুটেজ আছে, সেই চি চি টিভি ফুটেজ সংগ্ৰহ কৰিছে। আৰু জোনমনি আভাৰ সেই পৰিয়ালৰ সৈতে আমি বাৰ্তালাপ কৰোঁতে তেওঁলোকে বাৰে বাৰে কৈছিল আচলতে চি বি আই যি আচলতে ক্ষিপ্ৰগতিত যি তদন্ত আৰম্ভ কৰিছে সেই তদন্তক লৈ তেওঁলোক সুখী। নিশ্চিতভাৱে তেওঁলোকে যি ধৰণৰ অভিযোগ কৰিছিলে সেই অভিযোগসমূহ তেওঁলোকৰ পৰা শুনা হৈছে আৰু সেই অভিযোগবোৰ আচলতে যি তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়া হয়তো সেই গতিৰে আগবাঢ়িছে, যাৰ বাবে তেওঁলোকে সংবাদ মাধ্যমৰ আগত আচলতে চি বি আই তদন্তৰ কথা বিশেষভাৱে তেওঁলোকক ক'বলৈ হয়তো বাধা দিয়া হৈছে, কাৰণ তেওঁলোকে কোনো ধৰণৰ মুখ খোলা নাই যদিও এটা কথা কৈছিলে বাৰে বাৰে কৈছিলে যে তেওঁলোকে যি আচলতে এই তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়াত তেওঁলোক ইতিমধ্যে সুখী হৈছে, কাৰণ চি বি আই যি আই পি এছ লাভলী কাটিয়াৰ নেতৃত্বত আচলতে যিটো দল আহিছিল সেই দলটোৱে এজনৰ পাছত এজনকৈ দেখা পোৱা গৈছে যে আৰক্ষী বিষয়াক তলব কৰিছিলে, জেৰা কৰিছিলে আৰু ইয়াৰ পাছতে লখিমপুৰত গৈ আচলতে নকল সোণৰ লগত জড়িত কেইবাজনো আচলতে ব্যক্তিক তেওঁলোকে সোধা পোছা কৰিছিলে আৰু দেখা পোৱা গৈছে লখিমপুৰ কেইবাখন থানালৈকো আজি গৈছিলে। আৰু আজি নগাঁৱত আচলতে সমান্তৰালভাৱে তাত এটা দল আচলতে লখিমপুৰত অভিযান চলাই আছে আৰু লগতে সমান্তৰালভাৱে নগাঁৱত এটা দল দলে আজি চৰকাৰী যি আৱাসগৃহ আছিলে জোনমনি আৱাস সেই চৰকাৰী আৱাসগৃহৰ পৰা সেই ঘটনাৰ দিনাখন যি অভিযান চলাইছিলে আৰক্ষী অধীক্ষক সেই সময়ত লীনা দলে আছিলে, লীনা দলেও গৈছিল বুলি সেই এজাহাৰখনত উল্লেখ আছে, কাৰণ লীনা দলে নেতৃত্বত যোৱা দলটোৱে জোনমনি আৱাস বাসগৃহত সেই অভিযান চলাইছিলে আৰু অভিযান চলাই তেওঁ কিছু নগদ ধন তেওঁলোকে উদ্ধাৰ কৰি
লৈ আহিছিলে সেই অভিযোগ আচলতে মাতৃগৰাকীয়ে কৰিছে যিহেতু সেইদিনাখন ঘটনা দুদিনাখন ৰাজা হিচাপে মাতৃগৰাকীক লগ পাবলৈ গৈছিলে সমগ্ৰ ঘটনা হৈছে চি চি টিভিত বন্দী হৈ থাকিব পাৰে আৰু দুৰ্ঘটনা হোৱাৰ পাছৰ পৰা যেতিয়া আচলতে সংবাদ মাধ্যমৰ আগত তেওঁলোকৰ পৰিয়ালৰ লোকে বাৰে বাৰে কৈ আহিছিল যে চি চি টিভি ফুটেজ সংগ্ৰহ কৰিব লাগে সমগ্ৰ পুনৰ বাবে ওলাই পৰিব গতিকে আজি দেখা পোৱা গ'ল আজি সন্ধিয়াৰ ভাগত আচলতে চি বি আইৰ এটা দলে মাতৃগৰাকী আৰু তেওঁলোকৰ পৰিয়ালৰ আত্মীয়ক লগত লৈ যি চি চি টিভি ফুটেজ আছে সেই ফুটেজো সংগ্ৰহ কৰা বুলি আমি জানিব পাৰিছোঁ হয় আপোনাৰ পৰা জনাইছোঁ যিটো দেখিবলৈ পোৱা গৈছে নগাঁৱত ইতিমধ্যে বহুকেইগৰাকী আৰক্ষী বিষয়াক চি বি আইয়ে দলটোৱে তলব কৰিছে কিন্তু পৰৱৰ্তী সময়ত কাইলৈ দিনটোত বা পৰৱৰ্তী সময়ত অন্য কোনো আৰক্ষী বিষয়াকো তদন্তৰ আওতালৈ অনাৰ সম্ভাৱনা আছে নেকি নিশ্চিতভাৱে যদি আচলতে যি আই পি এছ লাভলী জাতীয় সহজ আচলতে যিটো এটা দল এটা দল যিহেতু মোৰ দলটো লখিমপুৰতে আছে গতিকে লখিমপুৰৰ পৰা আহি হয়তো যিকেইগৰাকী উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়া বাদ পৰি ৰৈছে বৰ্তমানেও সেইকেইজন আৰক্ষী বিষয়াক হয়তো তলব কৰাৰ সম্ভাৱনা দেখা দিছে কাৰণ ক'ব লাগিব আৰক্ষী অধীক্ষক আছিলে সেই সময়ত লীনা দলেকো বৰ্তমানলৈকে জেৰা চলোৱা হোৱা নাই অতিৰিক্ত আৰক্ষী অধীক্ষক আছে ৰূপজ্যোতি কলিতা ৰূপজ্যোতি কলিতাকো জেৰা চলোৱা হোৱা নাই গতিকে এই দুজন আৰক্ষী বিষয়াকো হয়তো জেৰা চলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আপোনালোকৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ সংবাদ মাধ্যমৰ আগত চি বি আই দলটোৱে কোনো ধৰণৰ ভাষ্য প্ৰদান কৰিছে নেকি বা কোনো ধৰণৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিছে নেকি আচলতে সমগ্ৰ ঘটনাটোক লৈ আচলতে চি বি আই দলে কওক বা চি বি আই দলক কৰা আটাইকেইজন ব্যক্তিকে চি বি আইৰ পৰা আচলতে কাৰা নিৰ্দেশ দিয়া হৈছে কাৰণ সংবাদ মাধ্যমৰ আগত কোনো ধৰণৰ মুখ কৰিব নালাগে সাক্ষীয়ে হওক অথবা পৰিয়ালৰ লোকেই হওক তদন্তৰ খাতিৰত আচলতে সমগ্ৰ ঘটনা তেওঁ যি আচলতে সংবাদ মাধ্যমৰ আগত যি বক্তব্য ৰাখিছিলে সেই বক্তব্যটো তেওঁ বাৰে বাৰে কৈছিলে যে তদন্ত খাতিৰত কোনো ধৰণৰ মন্তব্য ৰাখিবলৈ ইতিমধ্যে চি বি আইৰ ফালৰ পৰা কাৰা নিৰ্দেশ দিয়া হৈছে আৰু চি বি আই দলৰ ফালৰ পৰা কোনো ধৰণৰ সংবাদ মাধ্যমৰ আগত কোনো কথা জানিবলৈ দিয়া হোৱা নাই কিন্তু এটা কথা আমি লক্ষ্য কৰিছো যে এটা কথা মাতৃগৰাকী বা পৰিয়ালৰ লোকে আমাৰ আগত কৈছিলে যে তেওঁলোকে যি তদন্ত প্ৰক্ৰিয়া চলি গৈছে সেই তদন্ত প্ৰক্ৰিয়াক লৈ তেওঁলোক যথেষ্ট সুখী হৈছে হয় ৰঞ্জন এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো পুনৰ জনাইছো ক্ষিপ্ৰগতিত আগবাঢ়িছে এতিয়া জুমনি ৰাভাৰ ৰহস্যজনক মৃত্যু সেই মৃত্যু ঘটনাৰ তদন্ত প্ৰক্ৰিয়া আজি কিন্তু যিহেতু দেখিবলৈ পোৱা গৈছে লখিমপুৰতো চি বি আই এটা দলে অভিযান অব্যাহত ৰাখিছিল তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছিল আৰু কেইবাগৰাকীও লোকক ইতিমধ্যে তলব কৰা হৈছিল আৰু তাৰ পাছতে আজি পুনৰ জুমনি ৰাভাৰ নগাঁওস্থিত যি চৰকাৰী আৱাস গৃহ আছিল সেই চৰকাৰী আৱাসত চি বি আইৰ দলৰ অভিযান আৰু মাতৃক লগত লৈ দলটোৱে পৰীক্ষা কৰে চি চি টিভিৰ ভিডিঅ' ৰেকৰ্ডিং বৰ্তমান অব্যাহত আছে দলটোৰ অভিযান আৰু নগাঁও আৱদ্ধ ভৱনত বাহৰ পতা চি বি আই দলটোৱে পুনৰ তলব কৰে জুনমণি ৰাভাৰ মাতৃৰ লগতে পৰিয়ালক আগে তদন্ত খাতিৰত আপোনালোকক আমি এতিয়া একো নকওঁ আজি আমাক চি বি আই মাতিছিল আৰু তেওঁৰ ঘৰত আমাৰ কিছুমান বস্তু তেওঁলোকে টেষ্ট কৰি হেৰি চাইছে আৰু সেইখিনিয়ে কৰিছে আৰু জুনমন্ত্ৰী তদন্ত খাতিৰত আমি আজি বৰ বেছি নকওঁ আৰু হয় আজি আহিছিলে আমাক মাতিছিলে আমি আজি প্ৰায় চাৰি চাৰি চব চোৱা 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 চিতা কৰিছে গোটেইখিনি কৰি তেওঁলোকে আমাকো মনা কৰিছে পৰিয়ালৰ মই আহিছোঁ আপোনালোক আগত পাইছে ভাই ককাই গাইছে মাক আহিছে এনেকৈ কৰি আৰু বাকী জুনমণি তদন্ত খাতিৰত আমি এতিয়া প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আগবাঢ়িছে সেইটো কাৰণে তদন্তটো চলিব দিয়ক আমি এতিয়া একো নকওঁ নে